হয় পাপৰিশ, ইতিমধ্যে আমি জানিব পৰা মতে যে ডকাইতৰ দলটোৰ গাড়ী চালকজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু অশোক বৰেলৰ যিজন চালক আছিল চালকজনক ইতিমধ্যে আটক কৰা বুলি গম পোৱা গৈছে। কিয়নো যি অশোক গোৱেলৰ চালক আছান আলী এই গোটেই ঘটনাটোৰ লগত এই হত্যাকাণ্ডৰ লগত জড়িত থকাৰ ক্লু বা তেনেধৰণৰ সন্দেহ কৰা হৈছে আছান আলীৰ বিৰুদ্ধে। কিয়নো আছান আলীৰ লগত এই গোটেই ডকাইতৰ দলটোৰ মোবাইলৰ ট্ৰেকিং লাভ কৰিছে, লগতে বিভিন্ন কথোপকথন এনেদৰে লাভ কৰা পৰিলক্ষিত হৈছে আৰক্ষীয়ে। আৰু এটা কথা যে নিশ্চিত, প্ৰায় নিশ্চিত, যদিও আৰক্ষীয়ে এতিয়ালৈকে কোনো ধৰণৰ তথ্য বা কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই সংবাদ মাধ্যমৰ আগত, কিন্তু এটা কথা নিশ্চিত, প্ৰায় নিশ্চিত হৈছে যে আছান আলী এই গোটেই হত্যাকাণ্ডটোৰ তেওঁ গোটেইখিনি লিংকমেন হিচাপে কাম কৰিছিল। কিয়নো আছান আলী যি অশোক গোৱেলৰ লগত প্ৰায় দীৰ্ঘদিন, প্ৰায় 15 বছৰ কাল অশোক গোৱেলৰ লগত তেওঁ কাম কৰিছিল, তেওঁৰ ব্যক্তিগত চালক হিচাপে কাম কৰিছিল। তো অশোক গোৱেলৰ যিসমূহ তথ্য পাতি, লগতে তেওঁ কি কি কাম কৰে, ক'ত তেওঁ যায় বা ক'ৰ পৰা তেওঁ টকা সংগ্ৰহ কৰে, সেই সকলো কথা অশোক গোৱেলৰ চালক যি আছান আলীয়ে সকলো কথা জানিছিল। আৰু তেওঁ আছান আলীৰ সৈতে ডকাইতৰ দলটোৰ সম্পৰ্কৰ কথা আৰক্ষীয়ে কেনেদৰে এতিয়া গম পাইছে, শেহতীয়া আৰু কি কি তথ্য? হয়, এতিয়ালৈকে আৰক্ষী কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই, কোনো ধৰণৰ মন্তব্য কৰা নাই, কিন্তু আমি গোপন সূত্ৰৰ পৰা গম পোৱা মতে আছান আলীৰ সম্পৰ্ক ডকাইতৰ দলটোৰ লগত আছে আৰু তেওঁৰ পৰাই আচলতে লিংকমেন হিচাপে কাম কৰিছিল বুলি আমি ইতিমধ্যে গোপন সূত্ৰৰ পৰা গম পাইছোঁ। চাপৰি, ঠিক আছে, হিমাক্ষী, আপোনাক ধন্যবাদ জনাইছোঁ। শেহতীয়া খবৰখিনি আপুনি ৰাখক, আমি পৰৱৰ্তী সময়ত পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু আকৌ উল্লেখ কৰিবলৈ বিচাৰিছোঁ, মঙলবাৰে যিহেতু নিশাৰ ভাগত 4 নম্বৰ বদলমাৰীৰ পৰা ইতিমধ্যেই ডকাইতৰ দলটোৰ চালকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰ পাছতে যিগৰাকী ব্যৱসায়ীক গুলিওৱা হ'ল, সেই ব্যৱসায়ীগৰাকীৰ গাড়ী চালকৰ সৈতে জড়িত হৈ আছিল ডকাইতৰ দলটো, সেই কথাখিনি স্পষ্ট হৈছে আৰু তাৰ বাবে ইতিমধ্যে অশোক গোৱেলৰ গাড়ী চালকক গোৱালপাৰা আৰক্ষীয়ে শেহতীয়াকৈ আটক কৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।